ছাত্ৰ ছাত্ৰীসকল আজি আমি ছাৰ পাৰ্চিনানৰ বিষয়ে আলোচনা কৰিবলৈ আৰম্ভ কৰিছোঁ। ছাৰ পাৰ্চিনানৰ কথা ক'বলৈ যাওঁতে আমি আচলতে তেখেতৰ যিখন বিখ্যাত গ্ৰন্থ এডুকেশ্যন ইটছ ডাটা এণ্ড ফাৰ্ষ্ট প্ৰিন্সিপল সেই গ্ৰন্থখনৰ কথাই ক'ব লাগিব, কাৰণ এই গ্ৰন্থখনৰ প্ৰকাশ হোৱাৰ পাছতে তেখেতক বিশ্বই এজন মহান শিক্ষাবিদ হিচাপে গণ্য কৰিছিল আৰু বিশ্বৰ আগত তেখেতে শিক্ষাৰ আমি শিশুক কেনেদৰে শিক্ষা দিব লাগে বা ব্যক্তিৰ শিক্ষা কেনেধৰণৰ হ'ব লাগে সেই বিষয়ে তেখেতে অৱগত কৰিছিল। ছাৰ পাৰ্চিনানৰ জন্ম হৈছিল 1870 চনত। তেওঁক এজন বিশ্ববিখ্যাত ইংৰাজ দাৰ্শনিক আৰু শিক্ষাবিদ আছিল। ছাৰ পাৰ্চিনান দাৰ্শনিক হিচাপে এজন ব্যক্তিবাদী দাৰ্শনিক আছিল। তেখেতৰ যদি দাৰ্শনিক জীৱনৰ কথা ক'বলৈ যাওঁ তেতিয়াহ'লে আমি তেখেতক এজন ব্যক্তিবাদী দাৰ্শনিক হিচাপে গণ্য কৰিব লাগিব। তেখেতৰ দৰ্শনৰ মূল কথাই হৈছে যে ব্যক্তিৰ ব্যক্তিত্বৰ পূৰ্ণ বিকাশ আৰু শিক্ষাই ব্যক্তিৰ ব্যক্তিত্বৰ পূৰ্ণ বিকাশত সহায় কৰে বা সহায় কৰিব লাগে বুলি তেখেতে মতামত আগবঢ়াইছে। ৰুছোৰ দৰে প্ৰকৃতিবাদী দাৰ্শনিকৰ যি মতামত বা যি ধাৰণা ছাৰ পাৰ্চিনানে সেই ধাৰণাক সমৰ্থন কৰিছে আৰু ৰুছোৱে যি ব্যক্তিৰ প্ৰকৃতি আৰু সত্তাক প্ৰাধান্য দিছিল ছাৰ পাৰ্চিনানেও সেই ব্যক্তিৰ প্ৰকৃতি আৰু সত্তাক প্ৰাধান্য দিছে। ৰুছোৱে যেনেদৰে শিশু এটি ডাঙৰ দীঘল কৰোঁতে আমি মুক্ত স্বাধীনতা প্ৰদান কৰাৰ কথা কৈছে, স্বাভাৱিকভাৱে ডাঙৰ দীঘল হোৱাৰ কথা কৈছে, ঠিক তেনেদৰে ছাৰ পাৰ্চিনানেও তেনেধৰণে শিশুৰ বিকাশৰ কথা কৈছে। আৰু লগতে ছাৰ পাৰ্চিনানে আৰু এটা কথা কৈছে, আত্ম উপলব্ধিৰ কথা। ব্যক্তিৰ ব্যক্তিত্ব পূৰ্ণ বিকাশ নিৰ্ভৰ কৰে আত্ম উপলব্ধিৰ ওপৰত, তাৰমানে ছেল্ফ ৰিয়েলাইজেশ্যনৰ কথা ছাৰ পাৰ্চিনানে গুৰুত্ব দিছে। আমি যেতিয়া আমি বা ব্যক্তি বা ছাত্ৰ ছাত্ৰী ল'ৰা ছোৱালীয়ে যেতিয়া নিজে উপলব্ধি কৰিব যে কি কৰিলে ভাল কি কৰিলে বেয়া, তেতিয়াহে তেওঁলোকৰ যি জন্মজ সম্ভাৱনাসমূহ সেই সম্ভাৱনাসমূহৰ পূৰ্ণ বিকাশ হ'ব। আগতেও এবাৰ ক'লোঁ যে ৰুছোৰ দৰে ছাৰ পাৰ্চিনানেও শিশুৰ স্বাভাৱিক বিকাশৰ ওপৰত গুৰুত্ব দিছে। সকলো শিশুৱে যে বেলেগ হয়, তেওঁলোকৰ যি ব্যক্তিত্ব সেই বেলেগ হয়, তাৰমানে আমি যিটো কওঁ ইংলিছত যে এভৰি ইণ্ডিভিজুৱেল ইজ ডিফাৰেণ্ট, সেই কথাষাৰ ছাৰ পাৰ্চিনানেও বিশ্বাস কৰে। আৰু ব্যক্তিৰ ব্যক্তিগত পাৰ্থক্য উপলব্ধি কৰিব লাগে আমি, যিহেতু সকলোৰে নিজৰ যোগ্যতা নিজৰ ক্ষমতা সৃজনীশীল, সকলোৰে শাৰীৰিকভাৱেই হওক বা মানসিকভাৱেই হওক, সকলো ব্যক্তিয়ে পৃথক পৃথক, আৰু সেই সকলোৰে যি পৃথক পৃথক ব্যক্তিত্ব আছে আমি সেইবোৰ উপলব্ধি কৰা উচিত। আৰু অভিভাৱক বা শিক্ষক শিক্ষয়িত্ৰীসকলে আমি এনেধৰণৰ বা সমাজখনেও আমি এনেধৰণে শিক্ষা দিব লাগে যি শিক্ষাই সকলো ব্যক্তিকে বা ছাত্ৰ ছাত্ৰীক তেওঁলোকৰ ধৰণে আগবঢ়াই নিয়াত সহায় কৰে। ছাৰ পাৰ্চিনানে মনৰ শ্ৰেণী বিভাজন কৰিছিল। তেখেতৰ যিখন বিখ্যাত গ্ৰন্থ এডুকেশ্যন ইজ ডাটা এণ্ড ফাৰ্ষ্ট প্ৰিন্সিপল, ইয়াত মনক দুটা ভাগত ভাগ কৰিছে পাৰ্চিনানে। প্ৰথমটো হৰ্ম আৰু পাছৰটো নিমি। হৰ্ম প্ৰবৃত্তি তাৰণা, ই হৈছে মনৰ এক শক্তি যি মানুহক আচৰণ কৰিবলৈ উদ্যম বা অনুপ্ৰাণিত কৰে। তাৰমানে যিকোনো এটা কাৰ্য সম্পাদন কৰোঁতে জীৱনত মানুহক প্ৰেৰণাৰ দৰকাৰ আৰু এই হৰ্মই হৈছে প্ৰেৰণা, আৰু এনেধৰণৰ প্ৰেৰণাই আমাক জীৱনত আগবাঢ়িবলৈ সহায় কৰে। ই এক মনৰ শক্তি যি শক্তিয়ে আমাক কাৰ্য সম্পাদন কৰাত সহায় কৰে। আৰু দ্বিতীয়তে স্মৃতিৰ আধাৰ বা নিমি, ই হ'ল মনৰ সাধাৰণ শক্তি যি মানুহৰ অভিজ্ঞতাবিলাক সংৰক্ষণ কৰে। আমি যিবোৰ শিক্ষণীয় অভিজ্ঞতাই হওক বা জীৱনৰ অভিজ্ঞতাই হওক, সেই অভিজ্ঞতাবোৰ সংৰক্ষণ কৰাত আমাক যি শক্তিয়ে সহায় কৰে সেয়াই হৈছে নিমি।
এনিমি আৰু স্মৃতিৰ সম্পৰ্ক আছে। এই দুইটা মনৰ ভাগে আমাক শিকাৰ ক্ষেত্ৰত সহায় কৰে। ছাৰ পাৰ্চি নানে শিক্ষাৰ সংগঠনৰ কথাও কৈছে। বৰ্তমান শিক্ষা ব্যৱস্থা যিহেতু শিশুকেন্দ্ৰিক আৰু সেই শিশুকেন্দ্ৰিক শিক্ষা ব্যৱস্থাকে ছাৰ পাৰ্চি নানেও সমৰ্থন কৰিছিল। ছাৰ পাৰ্চি নানে এই উদ্দেশ্য আগত ৰাখিয়ে বিদ্যালয়ৰ শিক্ষাক তিনিটা ভাগত বা তিনিটা স্তৰত বিভক্ত কৰিছে। প্ৰথমটো স্তৰ, দ্বিতীয় স্তৰ আৰু তৃতীয় স্তৰ। প্ৰথম স্তৰ ছয় পৰা আঠ বছৰ বয়সৰ শিশু এই স্তৰত অন্তৰ্ভুক্ত হয়। আৰু ইয়াত আমি শিশুৰ শাৰীৰিক আৰু মানসিক বিকাশৰ কথা গুৰুত্ব দিব লাগে। আৰু কিণ্ডাৰগাৰ্টেন বা মন্টেছৰী পদ্ধতিয়ে আমি এই স্তৰত শিশুক শিক্ষা দিয়া কথা ছাৰ পাৰ্চি নানে উল্লেখ কৰিছে। দ্বিতীয়টো স্তৰ বাৰ তেৰ বছৰ বয়সৰ শিশুলৈকে আমি এই স্তৰত অন্তৰ্ভুক্ত কৰিব পাৰোঁ। আৰু ইয়াত প্ৰাথমিক শিক্ষাৰ প্ৰদান কৰাৰ কথা কৈছে, যিয়ে শিশুসকলৰ বুনিয়াদ সুদৃঢ় কৰিব আৰু এই শিক্ষাই তেওঁলোকৰ যাতে সম্পূৰ্ণ বিকাশ কৰে সেই ক্ষেত্ৰত ছাৰ পাৰ্চি নানে গুৰুত্ব দিছে। তৃতীয়টো স্তৰ তেৰৰ পৰা ওঠৰ বছৰ বয়সৰ শিশুসকলৰ বাবে, আৰু যিহেতু এই সময়ছোৱা হৈছে কৈশোৰ কাল, ছাৰ পাৰ্চি নানে এই সময়ছোৱাক কৈছে টাইম অফ প্ৰিপেৰেশ্যন ফৰ ফিউচাৰ লাইফ, তাৰমানে ভৱিষ্যত জীৱনৰ বাবে প্ৰস্তুতিৰ সময় বা কাল। সেইবাবে ভৱিষ্যত জীৱন গঢ়ি তোলাত আমি কিশোৰ কিশোৰীসকলক এই সময়ত সহায় কৰা উচিত। আৰু শিক্ষা ব্যৱস্থা অতি সাৱধানেৰে আৰু যত্ন সহকাৰে আমি তেওঁলোকক দিয়াৰ উচিত। চ' এনেদৰে তিনিটা স্তৰত ছাৰ পাৰ্চি নানে শিক্ষাৰ সংগঠনৰ কথা কৈছে। ছাৰ পাৰ্চি নানৰ ব্যক্তিবাদী দৰ্শন, ছাৰ পাৰ্চি নান যিহেতু এজন ব্যক্তিবাদী দাৰ্শনিক, তেখেতৰ এই ব্যক্তিবাদী দৰ্শনৰ মূল কথাকেইটাই হৈছে, প্ৰথমটো ব্যক্তিত্ব বিকাশৰ বাবে শিক্ষাৰ লক্ষ্য। ছাৰ পাৰ্চি নানৰ মতে শিক্ষাৰ মুখ্য লক্ষ্য হ'ব লাগে ব্যক্তিৰ সম্পূৰ্ণ বিকাশ সাধন। ল'ৰা ছোৱালীসকলে যাতে স্বাভাৱিক গতিত তেওঁলোকে আগবাঢ়িবলৈ সুযোগ পায় তাৰ কথা আমি গুৰুত্ব দিব লাগে। ব্যক্তিৰ ব্যক্তিত্ব বিকাশ আগতেও কৈছোঁ যে আত্ম উপলব্ধিৰ ওপৰত নিৰ্ভৰ কৰে। সেয়ে আমি শিক্ষাৰ লক্ষ্য ল'ৰা ছোৱালী আত্ম উপলব্ধিৰ কথা শিকোৱা এই লক্ষ্যৰ কথা আমি গুৰুত্ব দিব লাগে। দ্বিতীয়তে ব্যক্তিত্ব বিকাশৰ বাবে অভিভাৱক আৰু শিক্ষকৰ দায়িত্ব। যিহেতু ল'ৰা ছোৱালীৰ ব্যক্তিত্ব বিকাশৰ ক্ষেত্ৰত আমি এক সুস্থ পৰিৱেশ গঢ় দিয়া উচিত, আৰু সেই সুস্থ পৰিৱেশ গঢ়াত অভিভাৱক আৰু শিক্ষকসকলে তেওঁলোকে গুৰুত্বপূৰ্ণ ভূমিকা প্ৰদান কৰা উচিত। অভিভাৱক আৰু শিক্ষক শিক্ষয়িত্ৰীয়ে যেতিয়া এক সুস্থ পৰিৱেশ গঢ় দিব তেতিয়া শিশুসকলে উপযুক্ত শিক্ষা লাভ কৰিব আৰু তেওঁলোকৰ ব্যক্তিত্ব বিকাশ হ'ব। তিনি নম্বৰতে ব্যক্তিত্ব বিকাশৰ বাবে সমাজৰ গুৰুত্বপূৰ্ণ স্থান। সমাজক নেওচি আমি আগবাঢ়িব নোৱাৰোৱে, আৰু সেইবাবে ছাৰ পাৰ্চি নানেও সমাজৰ গুৰুত্বতাৰ কথা কৈছে, কাৰণ সমাজখনেও ব্যক্তিৰ বিকাশৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। শিশুৰ যি নিজৰ সামৰ্থ্য, আগ্ৰহ, ইচ্ছা, অভিৰুচি অনুসৰি ব্যক্তিত্ব বিকাশৰ বাবে সমাজে শিশুক প্ৰয়োজনীয় স্বাধীনতা প্ৰদান কৰিব লাগে, কাৰণ এখন সুস্থ সমাজতহে ব্যক্তিয়ে বা শিশুৱে ভাল ধৰণে আগবাঢ়িব পাৰে আৰু এই সমাজতে তেওঁলোকে তেওঁলোকৰ বিকাশ কৰি এই সমাজৰ কাৰণে বৰঙণি আগবঢ়াব। এই তিনিটা কথা বৰ সুন্দৰকৈ ছাৰ পাৰ্চি নানে তেখেতৰ ব্যক্তিবাদী দৰ্শনৰ কথা কৈছে। আৰু আমি এনেদৰে শিক্ষাৰ উন্নতিৰ কথা ভাবি ঠিক এনেদৰে ছাৰ পাৰ্চি নানে ব্যক্তিবাদী দৰ্শনৰ কথা কৈছে, অভিভাৱক শিক্ষকৰ দায়িত্বৰ কথা কৈছে, সমাজৰ গুৰুত্বপূৰ্ণ স্থানৰ কথা কৈছে। ছাৰ পাৰ্চি নানে শিক্ষাৰ লক্ষ্যৰ বিষয়ে এতিয়া ক'বলৈ আগবাঢ়িছোঁ। ছাৰ পাৰ্চি নানৰ শিক্ষাৰ লক্ষ্যৰ ওপৰত যি মতামত সেই বিষয়ে ক'বলৈ আগবাঢ়িছোঁ। শিক্ষাৰ লক্ষ্যৰ ক্ষেত্ৰত ব্যক্তি আৰু সমাজ দুয়োটা দিশৰ ওপৰতে তেওঁ গুৰুত্ব দিছিল। এবিধ কলা হিচাপে শিক্ষাই সমাজৰ মংগল সাধন কৰে। ব্যক্তিৰ বিকাশ সাধন হ'লেহে আকৌ সমাজৰ বিকাশ সম্ভৱ। সেই ব্যক্তিৰ বিকাশ সাধন কৰাই শিক্ষাৰ লক্ষ্য বুলি তেওঁ মত আগবঢ়ায়। প্ৰত্যেক ব্যক্তিৰ দক্ষতা, যোগ্যতা আৰু সামৰ্থ্য অনুযায়ী শিক্ষা প্ৰদান কৰিব লাগে। তেওঁৰ ভাষাত ইণ্ডিভিজুৱেলিটি ডেভেলপছ ইন আ ছ'চিয়েল এটমছফিয়াৰ ৱেৰ ইট কেন ফিড অন কমন ইণ্টাৰেষ্ট এণ্ড কমন এক্ট। তেতিয়াহ'লে শিক্ষাৰ লক্ষ্য হ'ব ব্যক্তিৰ যি দক্ষতা, যোগ্যতা আৰু সামৰ্থ্য সেই অনুযায়ী শিক্ষা প্ৰদান কৰা, আত্ম উপলব্ধিৰ ওপৰত শিক্ষা প্ৰদান কৰা, সমাজে কেনেকৈ ব্যক্তি বিকাশত সহায় কৰিব সেই বিষয়ে শিক্ষা প্ৰদান কৰা, আৰু লগতে অভিভাৱক বা
পিতৃ-মাতৃ আৰু শিক্ষক শিক্ষয়িত্ৰীসকলে কেনেদৰে শিক্ষা প্ৰদান কৰিব সেই বিষয়ে আলোচনা কৰা। শিক্ষাৰ লক্ষ্যৰ মূল কথাই হৈছে ছাৰ পাৰ্চি নানৰ মতে যে শিশুৰ বিকাশ হোৱা, তেওঁলোকে কেনেকৈ স্বাভাৱিকভাৱে এখন সমাজত বিকাশ কৰিব সেই বিষয়ত ছাৰ পাৰ্চি নানে গুৰুত্ব দিছে। ছাৰ পাৰ্চি নানৰ মতে পাঠ্যক্ৰমৰ সংগঠন, পাৰ্চি নানৰ মতে ব্যক্তিৰ বিকাশ সমাজ আৰু জাতিৰ ইতিহাসক সজীৱ কৰি ৰখাৰ লগতে সংস্কৃতিৰ বিকাশ আৰু সম্প্ৰসাৰণত গুৰুত্ব দিয়াই বিদ্যালয়ৰ প্ৰধান দায়িত্ব। সেয়ে তেওঁ মানৱতাবাদ, সমাজতত্ত্ব, শিল্প আৰু সাহিত্য আদি বিষয়সমূহ পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰিব লাগে বুলি মতামত আগবঢ়াইছে। পাঠ্যক্ৰম সংগঠনৰ ক্ষেত্ৰত তলৰ দিশকেইটা বিশেষভাৱে ছাৰ পাৰ্চি নানে গুৰুত্ব দিছে। প্ৰথমটো হৈছে বিদ্যালয়ৰ মুখ্য কাম। পাৰ্চি নানৰ মতে শিশু বা ব্যক্তিয়ে দুই ধৰণে অভিজ্ঞতা আহৰণ কৰে, প্ৰথমটো পৰিৱেশৰ পৰা আৰু দ্বিতীয়টো ব্যক্তিৰ পৰা। শিশুৱে উভয় ধৰণে অভিজ্ঞতা আহৰণ কৰিব পৰা বিষয়বোৰ পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰিব লাগে আৰু এই কথা বিদ্যালয়সমূহে গুৰুত্ব দিয়া উচিত। আৰু বিদ্যালয়ে এনেধৰণৰ বিষয়বস্তু বিষয়বোৰ পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰিব লাগে যি বিষয়ে ছাত্ৰ ছাত্ৰীক ভাল অভিজ্ঞতা আহৰণ কৰাত সহায় কৰে। দ্বিতীয়তে, মানৱ সভ্যতাৰ সৈতে জড়িত বিষয়সমূহ পাঠ্যক্ৰমত নিৰ্ধাৰণ কৰা। যিহেতু শিশুসকলে নিজৰ ব্যক্তিত্ব বিকাশৰ কাৰণে এনেবোৰ বিষয়ে জনা উচিত। তৃতীয়তে, শিশুৰ শিকন কাৰ্যাৱলী অনুসৰি বিষয় নিৰ্ধাৰণ কৰা। শিশুৱে শিকিবলগীয়া কাম দুই ধৰণৰ, যেনে শাৰীৰিক নিয়ন্ত্ৰণ কৰা, স্বাস্থ্য ৰক্ষা, সামাজিক সংগঠন, ধৰ্মীয় নীতি, ভালপোৱা আদি। আৰু দ্বিতীয়তে, গঠনাত্মক আৰু সৃজনাত্মক কামবোৰ, এই দুই ধৰণৰ কামবোৰ শিশুৱে শিকিব লাগে। প্ৰথম কামবোৰ আমি বিষয়লৈ পৰিৱৰ্তন কৰিব পাৰোঁ, যিবোৰ শিক্ষাদান আৰু অধ্যয়নৰ জৰিয়তে শিকিব পাৰি। আৰু দ্বিতীয় কৰ্মৰ অন্তৰ্গত বিষয়বোৰ হৈছে সাহিত্য, হস্তশিল্প, কলা আৰু সংগীত, বিজ্ঞান, ভূগোল আৰু বুৰঞ্জী। এনেধৰণৰ বিষয়বোৰ পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰিব লাগে বুলি পাৰ্চি নানে কৈছে। তো তেতিয়াহ'লে, দ্য স্কুল মাষ্ট বি টট অফ প্ৰাইমেৰিলি নট এজ এ প্লেচ ৱেৰ চাৰ্টিন নলেজ ইজ লাৰ্ণ বাট এ প্লেচ ৱেৰ দি য়ং আৰ ডিচিপ্লিন ইন চাৰ্টিন ফৰ্মছ অফ এক্টিভিটিজ। তাৰমানে কৈছে যে অকল জ্ঞান আহৰণ কৰাই স্কুল বা বিদ্যালয়ৰ ভূমিকা হ'ব নালাগে, জ্ঞান আহৰণ কৰা বা জ্ঞান প্ৰদান কৰা, কিন্তু য'ত শিশুসকলে বিভিন্ন ধৰণৰ কাৰ্য কৰিব পৰা জ্ঞান লাভ কৰে বা বিভিন্ন ধৰণৰ কাৰ্য কৰিব পৰা ক্ষমতা লাভ কৰে, বিভিন্ন ধৰণৰ কাৰ্যকলাপ শিকে, এনেধৰণৰ স্থান হ'ব লাগে বিদ্যালয় বা এনেধৰণৰ প্লেচ বা জেগা হ'ব লাগে এখন বিদ্যালয়। সেইবাবে এনেধৰণৰ বিষয়সমূহ আমি পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰিবলৈ কৈছে, যিবোৰ বিষয় পঢ়ি ল'ৰা ছোৱালীয়ে বা শিশুসকলে তেওঁলোকৰ গঠনাত্মক সৃজনাত্মক দিশবোৰ উন্নতি সাধন কৰিব পাৰে, লগতে তেওঁলোকে সামাজিক, শাৰীৰিক, ধৰ্মীয় এই সকলোবোৰৰ জ্ঞান আহৰণ কৰিব পাৰে। ছাৰ পাৰ্চি নানে আকৌ স্বাধীনতা আৰু অনুশাসনৰ কথাও কৈছে। শিশুক উপযুক্ত স্বাধীনতা প্ৰদান কৰাৰ সপক্ষে মতামত আগবঢ়াইছে ছাৰ পাৰ্চি নানে। তেওঁ শিশুৰ স্বাভাৱিক বিকাশৰ বাবে মুক্ত স্বাধীনতা দিয়াৰ অতি প্ৰয়োজন বুলি কৈছে। কাৰণ যেতিয়া আমি মুক্ত স্বাধীনতা দিম, প্ৰদান কৰিম, তেতিয়াহে শিশুৱে স্বাভাৱিকভাৱে নিজৰ কাম কাজ কৰিব পাৰিব আৰু তেওঁলোকে শিকিব পাৰিব। কিন্তু অনুশাসনৰ কথাও কৈছে ছাৰ পাৰ্চি নানে। কিন্তু কেতিয়া অনুশাসন কৰিব? এজন শিক্ষকে বা শিক্ষয়িত্ৰীয়ে ল'ৰা ছোৱালীক অনুশাসন কেতিয়া কৰিব? যেতিয়া ল'ৰা ছোৱালীয়ে কিছুমান অসামাজিক কামত লিপ্ত হ'ব বা বেয়া কামত লিপ্ত হ'ব। এষাৰ কথা তেখেতে কৈ থৈ গৈছে যে দ্য টিচাৰ শ্বুড ইণ্টাৰফিয়াৰ ইন দি এক্টিভিটিজ অফ দি চাইল্ড আনলেছ হি ডাজ চাম এণ্টি ছ'চিয়েল ৱৰ্ক। কেতিয়া কৰিব? যেতিয়া কিবা অসামাজিক কাম বা বেয়া কামত লিপ্ত হ'ব। আৰু যদি নকৰে, তেতিয়াহ'লে আমি কোনো কামতে তেওঁলোকক বাধা দিয়া উচিত নহয়। তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীসকল, আমি ছাৰ পাৰ্চি নানৰ বিষয়ে গম পালোঁ। তেখেত এজন ব্যক্তিবাদী দাৰ্শনিক। তেখেতে শিক্ষাৰ উদ্দেশ্যৰ কথা কৈছে যে শিক্ষাৰ উদ্দেশ্যই হৈছে ব্যক্তিৰ বিকাশ কৰা, ব্যক্তিৰ ব্যক্তিত্ব বিকাশ সাধন কৰা। আৰু লগতে তেখেতে
আমি কেতিয়া ল'ৰা ছোৱালীক অনুশাসন কৰিম, কেনেধৰণৰ তেওঁলোকক স্বাধীনতা প্ৰদান কৰিম, সেই বিষয়েও তেখেতে মতামত আগবঢ়াইছে। লগতে পাঠ্যক্ৰম কেনেকুৱা ধৰণৰ হ'ব লাগিব, সমাজ, অভিভাৱক, পিতৃ মাতৃ, বিদ্যালয় আৰু সমাজৰ কেনেধৰণৰ দায়িত্ব শিশুৰ বিকাশৰ ক্ষেত্ৰত, লগতে শিক্ষাৰ যি উদ্দেশ্য, সেই উদ্দেশ্যৰ কথাও তেখেতে সুন্দৰকৈ মত প্ৰকাশ কৰিছে। মূলতে আমি ছাৰ পাৰ্চি নানৰ বিষয়ে আজি ভালদৰে গম পালোঁ আৰু ইয়াতে আজি আমি আমাৰ পাঠটো সামৰণি মাৰিছোঁ। ধন্যবাদ।